সত্তৰ আশী লাখ টকাটো মোৰ যাৰ মন যায় সেই ক'লা নিমখ খাই থাকিব যদি কোনোবা মালিক শুই থাকিব বিচাৰে যদি মালিক তেতিয়া ছাগলী পুহিবই নালাগে যদি ফাৰ্মাৰ হয় তেতিয়া ছাগলী পোহক মেকুৰী চেকুৰী চা ছাগলী এসৰ পৰা পোৱালি প্ৰডাকশ্যন কৰি লাভ নাই ভাল কৰ হাতীৰ নিচিনা কৰ ঘৰাৰ নিচিনা কৰক ভাল পইচা আছে আছো নগাঁৱৰ বাৰপুজিয়াৰ এখন ছাগলী ফাৰ্মৰ আৰু মোৰ লগত আছে এইফালে খগেন নাথ দা আপোনাক স্বাগতম জনাইছো আজি আমি ছাগলীৰ ফিডিং কষ্ট কেনেকৈ আপোনালোকে নাইকিয়া কৰিব একেবাৰে নাই কেনেকৈ কৰিব পাৰি কেনেকৈ কমাব বাৰিষা কালত ছাগলী কেনেকৈ পালন কৰিব তেওঁ কেনেকৈ পালন কৰিছে কিমান টকা ছাগলীৰ পৰা আৰ্ণ কৰা স্ক'প আছে তেওঁ এতিয়া কি প্লেনিং কৰিছে সেইখিনিও জানিম লগতে এইবছৰ তেখেতৰ ইনকম কিমান গোটেইখিনি কথা এটা দীঘল ভিডিঅ' কিন্তু ইয়াত আছে ফুল ইনফৰ্মেশ্যন কাৰণ ছাগলী পালনটো এনেকুৱা নহয় যে আপোনালোকে পটককৈ ছাগলী আনি গোটেই ফাৰ্মত ভৰাই দিলে ছাগলী পুহিছে দানা খুৱাই দানা কিনি আপুনি বা গছৰ পাত কিনিয়ে প্লেনিং কৰিব লাগিব প্ৰথম অৱস্থাত কৰিলে তেখেতে কেনেকৈ কৰিলে কেনেকৈ শ্লি বস্তু ছাগলী পালন কৰি এনেকুৱা স্কোপ আছে ছাগলী পালনত বহুত বেছি টকাও ইনকাম কৰিব পাৰে কিন্তু ছাগলী আপোনাক ডুবাই পেলাব পাৰে ছাগলী স্কোপত যদি আপুনি কয় পাঁচ বছৰত ইনকাম কিমান হ'ব পাৰে আপুনি আৰম্ভ কৰা যায় সত্তৰ আশী লাখ টকাটো মোৰ লেভেলৰ ফাৰ্মাৰে সেইটো নহয় কি কোনোবাই বেছিকৈ ইনভেষ্ট কৰিছে বহুত বেছি প্ৰগ্ৰেম লৈছে মোৰ লেভেলৰ ফাৰ্মাৰে পঞ্চাছ ষাঠি লাখ টকা পাঁচ বছৰত আৰামত এম কৰিব পাৰে ভিডিঅ'টো গম পাম ভিডিঅ'টো অলপ দীঘলীয়া হৈছে কাৰণ ইয়াত আছে বহুতখিনি ইনফৰ্মেশ্যন কেনেকৈ ষ্টাৰ্ট কৰিব লাগিব কেনেকৈ আপোনালোকে কি কি ধৰণৰ খেতি কৰিব লাগিব আচল কথা চাওক ছাগলীত কেতিয়াও আপুনি ধৰি লওক ফিডিং কৰ্চটো যদি বঢ়াই দিয়ে ছাগলীৰ খুব বেছি এটা দাম পোৱা নাযায় ছাগলীত আপুনি পঁচিছশ টকা দুহেজাৰ টকা তেওঁ ওঠৰশ টকা দুপালী বিকিছে কিন্তু ৱুৱেৰেজ বিটেল হওক বা চিৰহি যি বিড আছে সেই বিডডৰ ছাগলী তেওঁলোকে দহ হাজাৰ বাৰ হাজাৰ চৈধ্য হাজাৰ পোন্ধৰ হাজাৰ টকালৈকে বিক্ৰী কৰিব পাৰে চ' কেনেকৈ কৰিব কি কৰিব পুৰা প্লেনিং ৰাতিপুৱা অঁ ৰাতিপুৱা মোটামুটি নটা বজাত নিয়া যায় পথাৰলৈ হয় তাৰপিছত আকৌ এটা ডেৰটা বজাত আকৌ ঘৰলৈ লৈ অনা যায় হয় আনি পেলাই সিহঁতক পানী খুওৱা যায় হয় পানী খাই পেলাই এতিয়া শুই থাকিব এতিয়া ৰেষ্টৰ সময় সিহঁতক একো খাব নিদিওঁ হয় ত' সন্ধিয়া সময়ত যেতিয়া আকৌ আহিব সন্ধিয়াটো আন্ধাৰ হোৱা সময়ত আহিব সেইটো সময়ত সিহঁতক পানী খুৱাই আকৌ ঘাঁহ খুৱাম এইটো কি দিছে ক'লা নিমখ হয় ক'লা নিমখ অঁ যাৰ মন যায় সি ক'লা নিমখ খাই থাকিব অঁ ক'লা নিমখটো কিয় দিয়ে ক'লা নিমখ দি থ'লে সিহঁতৰ ডাইজেচনটো ভাল থাকে বুলি কয় নিমখ ধৰা পাঁচ কেজি পিছ এটা পিচ পাঁচ কেজি অ মানে শেষ নোহোৱালৈকে দি থম অ পাঁচ কেজি পিচটো মোটামুটি একমাহ মাহ যাবগৈ হয় এইটো কিন্তু মই নতুন বস্তু দেখিলো যদি ক'লা নিমখ দি থৈছটো অলপ সিহঁতে ইচ্ছা মত খাই থাকিব যা কোনোবাই নাখায় কিন্তু কোনোবাই ভালকৈ খায় যাক মানে নিমখৰ প্ৰয়োজন সিহে খাব

তাৰপিছত এক কেজি যদি মোৰ ৰাইচ পলিচ গৈছে এক কেজি ৰাইচ পলিচত পোন্ধৰ টকাহে তো পোন্ধৰ টকা আৰু আঢ়ৈ টকা কিমান নহয় ষোল্ল সোতৰ টকা তাৰপিছত মিঠৈ যদি এক পোৱা মান গৈছে একপোৱা মিঠৈ গৈছে মানে দহ পোন্ধৰ টকা তাত গৈছে সেনেকৈ ত্ৰিছ চল্লিছ টকা বাৰিষা ছিজনৰ কাৰণে মই চাইলেচ বনাই ৰাখোঁ চাইলেচটো বাৰু মই নিজেই মেকিং কৰোঁ হয় তাৰপিছতে আকৌ সৰিয়হৰ কটালিটো ৰাখি দিওঁ সৰিয়হৰ কটালিটো থাকে আপোনাৰ নিজৰ নিজৰ বাৰীয়ে অঁ নিজৰ এইবিলাক বহুত ভাল ছাগলী মানে বডি ৱেট পঞ্চাছ কেজিৰ ওপৰত আছে এইটো বিদাৰ হয় সিহঁতৰ এতিয়া পূৰা পানী খাব আৰু আছে ছাগলী আনিব গৈছে মানে বেলেগ বেলেগ ফালে আছিলে মোক সোমোৱাই দিয়ে এই প্ৰথমটো মই খাহী দুটাহে আনিছিলোঁ খাহী পুহি পেলাই ডাঙৰ কৰিম বুলি ভাবিলোঁ তাৰপিছতে মনটো কিবা আগবাঢ়ি গ'ল আৰু ছাগলী আনিলোঁ কিন্তু তেতিয়াতো এক্সপেৰিয়েঞ্চ এক্সোৱেলি একোৱেই নাছিলে ত' ছাগলী মাইকী ছাগলী কিছুমান আনিলোঁ কিন্তু লোকেল পিছত চালোঁ যে লোকেল ছাগলীত মানে লাভ নাই লোকেল ছাগলী পোৱালিবিলাক দামত বিক্ৰী কৰিব নোৱাৰিব প্ৰথম কথা ওখ ডাঙৰ নহয় ত' লাষ্টত এতিয়াতো মই লোকেলখিনি বিক্ৰী কৰি দিলোঁ এতিয়া যি আনিছোঁ ভাল ভাল সচৰাই আনিছোঁ এইজনো লোকেল কিন্তু এইজনী লোকেল যদি মানে এইখন বহুত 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 লোকেল লোকেল ছাগলী দহমহীয়া চেউৰী পোৱালিটো যাব পোন্ধৰশ বা বিছ পঁচিছৰ ভিতৰত পোন্ধৰশ বা পঁচিছশৰ ভিতৰত দহমহীয়াটো দহমহীয়াটো লোকেল পোৱালিটো যাব পোন্ধৰশ বা পঁচিছশ মানৰ ভিতৰত যদি ভাল গ্ৰথ থাকে নহ'লে তেতিয়া মই পাঁচজনী বেচিছোঁ ওঠৰশকৈ এই মানে দহমহীয়া দহমহীয়া পোৱালিটো ওঠৰশকৈ বেচিছোঁ পাঁচজনীয়ে অলপতে কিন্তু বিটেলৰ এই দহমহীয়া পোৱালিটো বেচিম বাৰ পৰা চৈধ্য হাজাৰ মই বিত পুহিম নে এই সোপা পুহিম চেকুৰী ছাগলী এসপ্তাহ হাতীৰ নিচিনা কৰ ঘোঁৰা নিচিনা কৰক মানে একেবাৰে কোনোবা যদি নতুন মানুহ থাকে মইতো ভাল লোকেল ছাগলী পালে পোহক কিন্তু পঢ়াৰ পিছত লোকেল পুহিব নহ'লে এফ ওৱান এফ টু ছাগলী পোহক পোৱালী বিলাক ধুনীয়া ডাঙৰ ডাঙৰ হ'ব আৰু লোকেল কিন্তু লোকেল বুলি ক'লে বহুত কোৱালিটীৰ লোকেল আছে কিছুমান বহুত ধুনীয়া ধুনীয়া ডাঙৰ আছে সেয়া বিচাৰি সঁচাৰি আনিব লাগিব এইটো নহয় বজাৰত পইচা লৈছোঁ যি পাইছো তাৰ পৰা চাই পেলাই আনিছো ভাল ছাগলীটো বজাৰ গৈয়ে নাপায় মানুহৰ ভাল ছাগলী পোহা মানুহক হাতে ভৰিয়ে ধৰি মোক চেউৰি এজনী দিব দেই কিবা কৰি দিব মই পুহিম হাতে ভৰিয়ে ধৰি ৰিকুৱেষ্ট কৰি মই আনিবলগীয়া হয় ত' সেয়া ছাগলী বজাৰতো কোনো কাৰণত গৈয়ে নাপায় গৃহস্থ ঘৰৰ পৰা হাতে ভৰিয়ে ধৰি হলেও চেউৰি এজনী আনি হ'লেও কেনেবাকৈ হ'লেও ভাল সচৰ পৰা আৰম্ভ কৰক আৰু প্ৰথমবাৰটো কমাই পুহিব লাগে মেক্সিমামে মই ক'ম দহজনী প্ৰথমবাৰ এটা বাৰিষা পাৰ কৰক বাৰিষা ছাগলী ঢেৰ আহুকাল সেইটোৱে বাৰিষাৰ আগে আগে প্ৰথম দহজনী ছাগলী আনক এটা বাৰিষা পাৰ কৰক তেতিয়া যদি বোলে মই পাৰিম হাঁহটো আহে তেতিয়া নেক্সট বছৰত আকৌ অকণ বঢ়াওক মানে দাদাই বাৰিষা কৈছে মই কওঁ দুইটা ছিজন এইবাৰ পাব লাগে বাৰিষাও পাব লাগে খুৰালি তেতিয়াহে আপুনি এক্সপেৰিয়েঞ্চটো পাব আচল তাত কি হয় যেতিয়া খুব বৰষুণ দি থাকে তেতিয়া দাদাৰ নিচিনাকৈ যেতিয়া চল্লিছটা পঞ্চাছটা ছাগলী আপুনি এজেট ভৰাই থ'ব তেতিয়া আপুনি গম পাব কি কৰিব লাগিব নেক্সট বছৰ প্লেনিং আপুনি কৰিব লাগিব আপুনি কি কৰে বাৰিষা তেতিয়া বাৰিষা কাৰণতো মোৰ মানে ঘাঁহৰটো যোগাৰ একদম এভেইলেবল কৰি থৈ আমি ঘাঁহৰ ফালেও অকণমান আহো কথাখিনি যিহেতু পাতিয়ে আছো এইফালে দাদাই কৈ থৈছে নাকৈ ন

বাকী এইখিনি মাকৈখিনি কৰি দিছোঁ মাকৈখিনি মানে এক কথামান মাটি মাকৈখিনি হ'লে মোৰ যথেষ্ট আপোনাৰ কাৰণে ন অঁ বাকীখিনি কি কৰিম মানে মাকৈ সেইটো লাগিবলৈ দিম মানে গুটি লাগিব দিম অ'কে গুটিটো ছাগলীৰ কাৰণে ধুনীয়াকৈ কাম আহিব প্ৰটিন হৈ যাব সেইটো এটা অঁ সেইটো ভাল প্ৰটিন হৈ গ'ল বাকী এইখিনি আপুনি চাইলেজ বনাই দিব অলপমান চাইলেজ বনাম এইটো দুবিঘা মাটি আছে অঁ এইখিনি দুবিঘা ন দুবিঘা আছে অঁ তেতিয়া একথামান মাটিখিনি চাইলেজ বনালে মোৰ অহা বছৰলৈকে হৈ যাব কিমানজনী ছাগলীৰ কাৰণে আপুনি প্লেনিং কৰিছে একো মাটিৰ পৰা যদি বনাওঁ মোটামুটি ত্ৰিছ চল্লিছজনী ছাগলী গোটেই বছৰটো খাব অ'কে এতিয়া কথাটো হ'ল চাইলেছ বনোৱা এটা প্ৰচেছ আছে প্ৰচেছটো এতিয়া নাই আমি দেখাব নোৱাৰিম যিহেতু ইয়াত মাকৈ নাই বা সৰিয়হৰ কটালিটো কেনেকৈ খুৱাওঁ বা নেপিয়া দিও চাইলেজ কেনেকে বনাও মোৰ নাথ গড ফার্মিং বুলি চেনেল এটা আছে তাত চালো আপোনাকে পাই যাব আৰু এখেতকো মই ক্লিপিং দি দিম মানে গুটি মানে টিপি চালে গাখীৰ নিচিনা ওলাব লাগিব

দহ মাহ মানৰ ভিতৰতে খতমেই হৈ গ'ল এইবাৰ সেইকাৰণে কিন্তু মোৰ যে দহ মাহ মানৰ অকমানো বেয়া হোৱা নাই মানে এপও পেলনি যোৱা নাই নেপিয়া আছে এইখিনি নেপিয়া খিনি উঠিবগৈ

এতিয়া তথাপিও মানে কি কৰো ছাগলী সন্ধিয়া হোৱাত যেতিয়া আহিব তেতিয়া সিহঁতক কি কয় নেপিয়াৰ কাটি থোৱা থাকে এতিয়া ভিতৰত আছে নেপিয়া খিনিৰ লগত অলপমান খেৰ কাটি পেলাই তাত মিক্স কৰি দিওঁ নহলে কি কয় সৰিয়হ অলপকে অহাৰ পিছত আকৌ খুৱাম আছে মানে জোকাৰতকৈ বেছিকে দিলেও খাব কিন্তু হিচাপত দিব লাগে নহলে ছাগলী নাথাই থাকে খাই লৈ অ হেৰি হয় ন উশাহ লবলৈ দিম এইখন আছে

কোৱালিটিৰ লগত কথা আৰু মৰম কিমান কৰিছে মানুহেতো কুকুৰ এটা পোহে কুকুৰটোক গা ধুৱাই লগতে শুৱাই লয় নিজে নাখালেও বিস্কুট এখন খুৱাই কিবা এটা খুৱাই ইমান মৰম কৰে কুকুৰ এটাক বাহিৰলৈ এপাক ফুৰাবলৈ লৈ যায় কুকুৰটোক যদি ইমান মৰম কৰে ছাগলীটোকো মৰম কৰিব লাগিব ছাগলীয়ে পথাৰত ঘাঁহ খাইছে বেমাৰ হৈছে কিবা হৈছে নেচালে নহ'ব খুৱাব লাগিব মৰম কৰিব লাগিব মৰম কৰিলে চেহেৰা ভাল হ'ব গাখীৰ পানী ভাল হ'ব গাখীৰ পানী ভাল হ'লে পোৱালি ভাল হ'ব যদি মৰম কৰি ভাল কোৱালিটি ছাগলী পোহে মোৰ মতে চল্লিছজনী ছাগলী পুহিলেতো আপোনাৰ আপুনি চাওক পাঁচ বছৰত যদি আমি পাঁচশটা খাহী বেচিব পাৰোঁ বিছ হাজাৰকৈ বিশ হাজাৰ বাদ দহ হাজাৰকৈ যদি আমি পাঁচশটা খাহী পুহোঁ পঞ্চাছ লাখ টকা দহটা খাহীতে এক লাখ টকা আহিলে পাঁচশ খাহী পুহিলে পঞ্চাছ লাখ টকা পাঁচশ খাহী পাঁচ বছৰতে বেছিব লাগে এবছৰত এশ খাহী বেচি লওঁ পাঁচ বছৰৰ টাৰ্গেট যদি লওঁ বোলে মই পাঁচ বছৰত ছাগলী পুহিম তাৰপিছত নুপুহো

প্ৰথমটো লোকেল ছাগলী কিনিলোঁ প্ৰথমতে আনিলোঁ সৰু সুৰা ছাগলী বজাৰত গৈছোঁ তাৰপিছত কৈছে নহয় মানুহে কয় অলপ ওখ ডাঙৰ হ'ব লাগে আকৌ ওখ ডাঙৰ ছাগলী আনিলোঁ তাৰপিছত বোলে নহয় গাখীৰ থকা ছাগলী হ'ব আকৌ গাখীৰ থকা চাই আনিলো কিন্তু চব হ'ব লাগিব ওখ ডাঙৰ হ'ব লাগিব গাখীৰ থকাও হ'ব লাগিব তেতিয়াহে ভালকৈ হ'ব এতিয়া ধৰক মোৰ খাহী এতিয়া বৰ্তমান বেচিবলগীয়া আছে মোটামুটি তেইছটা বেচিবলগীয়া আছে তো তেইছটা ছাগলী

ভাল কথাটো হ'ল এই বস্তুৰ পৰা এটা বস্তু আমি শিকিবলগীয়া কথা আছে যে আপোনালোকৰ ভুল হ'ব পাৰে দাদাৰ ভুল হৈছে মোৰ ভুল হৈছে সকলো মানুহে ভুল হয় কিন্তু সেই ভুলখিনি শুদ্ধ কৰিব লাগিব আৰু সেইখিনি কৰিবলৈ হ'লে সোনকালে আমি কামখিনি কৰিব লাগিব যেতিয়া আমি যদিও সোনকালে যেতিয়া কামবিলাক আৰম্ভ কৰিব কম বয়সতে যেতিয়া আৰম্ভ কৰিব এটা টাইমত ধৰি লওক তিনি বছৰ চাৰি বছৰ পিছত ধুনীয়াকৈ অভিজ্ঞতা হ'ব এতিয়া দাদাৰো যেনেকৈ চাৰি পাঁচ বছৰ পিছত অভিজ্ঞতা হৈছে কিন্তু সেই টাইমটো আমি যিহেতু আমাৰ ওচৰত সময় আছে কাৰণ আপোনালোকে সোনকালে আৰম্ভ কৰি আছে আপোনালোকে টাইমখিনি দিব লাগিব লাহে লাহে একদম কমৰ পৰা আৰম্ভ কৰিব লাগিব কাৰণ পইচা কথাও আছে কাৰণ যদি ভুল হয় ছাগলী মৰিব বা কিবা হ'লে

এনেকুৱা লাগে আছে এতিয়া মোৰ তাত এটা ল'ৰা ছোৱালী ঔষধখিনি আমুদজনী খোৱাগৈ বুলি ক'লে সেই গঁৰালৰ তলত স্প্ৰে কৰি পেলাই গুচি যাব আৰু খুৱালো বুলি কৈ দিব নহয় যদি কোনোবা মালিক শুই থাকিব বিচাৰে যদি মালিক তেতিয়া ছাগলী পুহিবই নালাগে যদি ফাৰ্মাৰ হয় তেতিয়া ছাগলী পোহক আৰু ছাগলী গঁড়াল ৰাতিপুৱা সময়ত যে মানুহে কয় ছাগলী গঁড়াল হওক বা গৰু গঁৰাল হওক গোহালি হওক গোবৰখিনি নিজে চাফা কৰিব লাগে কিয় মানে কোনজনীয়ে বেয়া হাগিছে বহুত কথা গম পোৱা যায়

বুলি কয় হ'ব পাৰিঅ'ন এজোপা আশীটাকে গড়ালো দেখাই দিওঁ পোহৰ চোহৰ খেলি মেলি হ'ব পাৰিব বাহিৰত আছো মানে আপোনালোকে চক এইফালে দেখিছে দুটা ষ্টেপ কিয় আছে দুটা ষ্টেপ এইফালে দুটা ষ্টেপ মানে কি হয় ইয়াত আমি বাৰিষাৰ দিনত খাবলৈ দিওঁ খাই থাকোতে যেতিয়া হাগা মোতা কৰিব এইখন লেতেৰা হব খোৱা সময়ত ওপৰ ষ্টেপত গৈ পেলাই সিহঁতে শুই থাকিব অ'কে এইখনত মানে খাবৰ কাৰণে খাব কাৰণে ইয়াত আহিলে তলৰ ষ্টেপটো হ'লে ওপৰ ষ্টেপটোত শুবৰ কাৰণে হ'লে অ'কে আৰু এইখন আপুনি টিঙৰে বেন কৰি দিছে খৰচা কম ইয়াৰ একদম মিনিমাম খৰচ মিনিমাম খৰচাত এইটো টিঙত বেন কৰি দিব আপোনালোকে বেলেগ নকৰি টিঙৰ বেনটো কৰি দিব ইয়াত দি দিওঁ বাৰিষা যিমান বৰষুণ হৈছে এসপ্তাহ হৈ থাকক বৰষুণ একো অসুবিধা নাই তো চাইলেজটো লগতে থৈ দিওঁ উলিয়াওঁ খুৱাওঁ আৰু এইকেইটা বেলেগকৈ কি ৰাখিছে এইকেইটা দি থৈছো কোনোবা জানি যদি গাটো অশান্তি আছে কিবা আছে সেইজনী ইয়াত সুকীয়াকে ৰাখি পেলাই খুৱাওঁ বা কিবা ঔষধ দিবলগীয়া হ'লে দিওঁ বা কোনোবা যদি ভয় কৰে বেলেগে খুন্দিয়াই তেনেকুৱা ছেপাৰেট কৰিব কাৰণে এইটো কৰিছিলো প্ৰথম বছৰ প্ৰথম বছৰ বহুত বেছি পঞ্চাছ ষাঠি হাজাৰ টকাৰ বেছিছিলোঁ বাঢ়িলে তেনেকে বাঢ়ি গৈ আছে পাঁচ নম্বৰ বছৰ এইবছৰ মোটামুটি এতিয়া চাৰি লাখ মান টকাৰ হবগৈ খাহি খিনি বিক্ৰী কৰা হয় কিমান আছে খাহী এতিয়া খাই এতিয়া আছে তেইছটা আছে তেইছটা তো দহ হাজাৰকৈ মিনিমাম হ'লে দুই লাখ ত্ৰিছ হাজাৰ আকৌ পোৱালি ছোৱালী আছে আৰু কথাটো এনেকুৱা এবছৰতে এই বস্তুটো নহয় আৰু দাদাই যিটো কথা কৈছে যে পঞ্চাছ লাখ টকা ইনকাম কৰি পাঁচ বছৰত পাৰিব এতিয়াৰ পৰা দাদাই প্লেনিং কৰিছে এই প্লেনিং এতিয়াৰ পৰা কৰিলেহে মানে গৈ পিনি পাঁচ বছৰ পিছত আপুনি পঞ্চাছ লাখ টকা বিক্ৰী কৰিব পাৰিব সেই বস্তুটো মানে প্ৰথমতে দাদাহঁতেও জনাই আছিলে বা ময়ো জনাইছিলোঁ যে এনেকৈ বস্তুখিনি প্লেন কৰিব লাগিব এতিয়া প্ৰপাৰ প্লেনত বস্তুবিলাক আহিছে আৰু আমিও এনেকুৱা কথা হৈ চাওক আমি বস্তুবিলাক ভুল কৰিলোঁ তাৰ পৰা শিকিলোঁ দাদাহঁতেও ভুল কৰিলে তাৰ পৰা শিকিলে সকলোৱে তেনেকুৱা বস্তুবিলাক শিকি আছে ইয়াত কোনো ধৰণৰ

তাকেতো আপুনি দহজনী লোকেল ছাগলী আনকে দুজনী এফ ওৱান এফ টু ছাগলী আনক ভাল ছাগলী আনক গাঁৱত সংগ্ৰহ কৰক গাঁৱৰ পৰা ভালৰ ভাল আনক সেইটো নহয় কি সৰু সুৰা ছাগলী দহজনী বিছজনী আনিছো মই বোলে পঞ্চাছজনী ছাগলী পুহিছো সেইটো নহয় লেবেল মাৰি ফুৰিবলৈ ছাগলী পুহিব নালাগে ভাল চাই পোহক এটা মই অহা বছৰলে সাগলি বেছি বলা এই বছৰ যদি 4 লাখ পাইছো অহা বছৰলে মোক 5 লাখ 6 লাখ টকা লাগিব এক্স্যাক্টলি আজি পা কইলে মই অহা বছৰলে হ'ব এটা মই জিকিতা পোৱালি হৈছে মাখটো যদি মই ভালকে খাদ্য খোৱাও পোৱালি কেটা ভালকে গাখীর পাব মৰ্টেলিটি নহাকে খেতা খনকালে ডাঙৰ হ'ব ভালকে ডাঙৰ হ'ব সেই পোৱালি কেটা অহা বছৰলে বেছিলে মই ভাল ৰেট পাম যদি আজি পা নকৰো অহা বছৰলে মই পয়সা নাপালো বুলি কলে হ'ব নেকি আজি পা কৰিবলৈ অহা বছৰ এনেকুৱা দিনলে মই সাগলি কেটা বেছিম ভাল ৰেটত বেছিম আৰু এইবছৰ যদি মই বিছটা পোৱালিহে প্ৰডাকশ্যন কৰি অহা বছৰলৈ ৰাখোঁ বিছটা পোৱালিত মই কি পাম এভাৰেজ যদি পোন্ধৰ হাজাৰ কৰি বেচোঁ তেতিয়া তিনি লাখ টকাহে পাম নহ'ব তিনি লাখ টকা পালেই হ'ব নেকি পাঁচ লাখ ছয় লাখ টকা পাবলৈ এতিয়া মই মুখ মেলি থাকিব লাগিব আৰু সেইমতে মই কাম কৰিব লাগিব তেতিয়া অহা পাছলৈ এনেকুৱা দিনত পাম ছাগলী পইচাটো এনেকুৱা নহয় যে প্ৰত্যেক মন্থলি মন্থলি আহি নাথাকে ছিজন ৱাইজহে আহে পোৱালিবিলাক মই অহা পাছলৈ এনেকুৱা দিনত বেচিম বা বাৰিষাৰ আগে আগে বেচিম তেতিয়াহ'লে সৰহকৈ পইচা পাবলৈ সৰহকৈ কৰিব লাগিব প্ৰডাকশ্যন এতিয়া মই সেইদিনা ৰিচেণ্ট এটা ভিডিঅ' বনাইছিলোঁ আপুনি চাগে চাইছিলে হয় তেখেতে বছৰত ছাগলী পালন কৰি পোন্ধৰ লাখ ষোল্ল লাখ টকা আন কৰি ৰিচেণ্ট এটা ভিডিঅ' বনাইছিলোঁ মই দিবাকৰ কলিতা দাদাৰ প্লাছ শিৱসাগৰৰ এগৰাকী বাইদেউ বনাইছিলোঁ তেখেতলোকো দহ বাৰ লাখ টকা ইনকম কৰে এবছৰতে পাৰি নে নোৱাৰি সেইটোতো সৰু কথা মোৰ মতে দহ পোন্ধৰ লাখ টকা সৰু কথা যদি মনত ভাবি লোৱা যায় মই ইমানখিনি টকা এইটো বছৰত আৰ্ণিং কৰিব লাগিব হাণ্ড্ৰেড পাৰ্চেণ্ট কৰিব পাৰিব কিন্তু তাৰ কাৰণে ভাবিছোঁ আৰু ঘৰত শুই আছোঁ নহ'ব মই দুশটা খাহি পিন্ধিম দুশটা খাহিৰ কাৰণে মই গোটেই বছৰটোৰ কাৰণে ঘাঁহ ৰেডি কৰি সিহঁতৰ বেমাৰ বিঘিনি হ'লে কোন কোন ডক্টৰৰ লগত মাতিম ডক্টৰৰ লগত বন্ধু পাতি ল'ব লাগিব নিজৰ দেৰি জানিব লাগিব ডক্টৰৰ লগত বন্ধু পাতি ল'ব লাগিব ডক্টৰক সন্মান জনাব লাগিব ভগৱান নিচিনা সন্মান কৰিব লাগিব আহ বুলি ক'লে ডক্তৰজনৰ যদি মই অভদ্ৰতাৰে কওঁ ডক্টৰজন নাহিবও পাৰে ডক্তৰজনৰ সেইখিনি মই সন্মান দিব লাগিব ভক্তি দিব লাগিব তেতিয়া ডক্তৰজন আহিব ডক্টৰৰ লগত বন্ধু পাতি লওক ডক্টৰক ভগৱান বনাই লওক কিবা অসুবিধা হলে যাতে ৰাতি বুলি ক'লেও দৌৰি আহে ডক্তৰ তেনেকুৱা এটা বনাই লব লাগিব এম কৰি ল নিশ্চয় পাৰিব দহ পোন্ধৰ লাখ টকা একেবাৰে সৰু কথা কৰিব লাগিব ভাবিব লাগিব সেইমতে কামখিনি আগবাঢ়িব লাগিব আৰু কিছুমান যে নিজেও জানিব লাগিব বেলেগৰ পৰাও শিকিব লাগিব আৰু দিন ৰাত মেহনত কৰিব লাগিব ভিডিঅ'টো অকণমান দীঘল হ'ল আপোনালোকে শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ কাৰণ এনেকুৱাবিলাক ভিডিঅ' কি হওক খুব কম সময়ৰ কাৰণে বনালে বা খুব কম টাইমলৈ বনালে মোৰো ইমান দূৰ আহি শিৱ চৰাইদেউৰ পৰা আহি যেতিয়া মই আহি পিনে পাইছোঁ সি ৰহাত মৰি মানে নগাঁও ডিষ্ট্ৰিক্টৰ ৰহাত আহি পাইছোঁ তাত আহি ইমানখিনি তেখেতৰ ইনফৰ্মেশ্যনখিনি ময়ো জানিব বিচাৰোঁ লগতে ভিডিঅ' আকাৰে প্ৰস্তুত কৰি আপোনালোকক জনাব বিচাৰোঁ সেইকাৰণে ভিডিঅ'বিলাক অকণমান দীঘলীয়া পাৰিছোঁ হৈছে আপোনালোকে জনাবলৈ নাপাহৰিব বা ভিডিঅ'বিলাক শ্বুটিং কৰিম নে এনেকুৱা দীঘল ভিডিঅ' আপোনালোকক ভাল লাগে এনেকুৱা ধৰণৰ দীঘল ভিডিঅ' লাগে এই কথা জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ একে একেবাৰে নাপাহৰিব আৰু দাদাক উৎসাহ জনাবলৈ তেওঁলোকৰ যি ইউটিউব চেনেল আছে তাতে নাথ গট ফাৰ্ম বুলি আছে তাতে আপোনালোকে গোপনি ছাবস্ক্ৰাইব কৰক তেওঁ চেনেলটো চাওক গোটেই প্ৰচেছখিনি মইতো অকণমান সময়ৰ কাৰণে ভিডিঅ' বনাইছোঁ আধা ঘণ্টা সময় ইয়াত আছোঁ আপোনালোকক দেখাইছোঁ তেওঁ গোটেই ডিটেইল প্ৰচেছখিনি বজাই থাকে ত' তাত আপোনালোকে গোপিনি ধুনীয়াকৈ চাব পাৰিব চাব তাত চেনেলটোত ধুনীয়াকৈ আৰু কমেণ্ট এটা কৰিব যে জীৱনৰ সংস্থাপন চাই কিনে আহিছোঁ তেতিয়া মোৰো ভাল লাগিব মোক দাদাই ক'ব যে আপোনাৰ চেনেল চাই বহুতখিনি মোৰ ছাবস্ক্ৰাইব কৰিলে দেই কমেণ্ট এটা কৰিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব আৰু ফাৰ্মাৰ্চসকলৰ মাজতো ডেফিনেটলি শ্বেয়াৰ কৰিব আৰু এইবিলাক ইনফৰ্মেশ্যন তেওঁলোকক জনাব যে কৰিবলৈ হ'লে আগতীয়াকৈ তেওঁলোকে প্ৰিপেৰেশ্যনখিনি কৰিব লাগিব দাদা হোৱাৰ নিচিনাকৈ আপুনি ভাবিছে যে এবছৰৰ পিছত ছাগলী পুহিম এবছৰ আগৰ পৰা আপুনি প্ৰিপেৰেশ্যন কৰিব লাগিব যে ঘাঁহখিনি কৰিব লাগিব নেপিয়াৰ লগাব লাগিব গোমধান কৰিব লাগিব বা যিকোনো বস্তু দৰকাৰী বস্তুখিনি আপুনি আগতীয়াকৈ কৰিব লাগিব মূল কথা হ'ল ডক্টৰো আপোনালোকে বন্ধু বনাই ল'ব লাগিব সকলোখিনি কৰি ল'ব লাগিব এয়াই এটা ভিডিঅ' দাদাক ধন্যবাদ জনালোঁ থেংক ইউ আৰু আপোনালোকলৈওতো অশেষ ধন্যবাদ কাৰণ এপতে ক'লোঁ এবাৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে লগতে ইমানখিনি আপোনালোকে ছাপৰ্ট কৰাৰ ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাৰিব আৰু যদি ইউটিউবত আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাইছে ছাবছক্ৰাই কৰি যাবলৈ একেবাৰে নেপাব কাৰণ ছাবসক্ৰাইব কৰিবলৈ নিজৰ এটা উৎসাহ পোৱা হয় ইমান দূৰলৈ দূৰলৈ আহি ভিডিঅ'খিনি কৰিবলৈ সেইখনেই উৎসাহ মই পাওঁ আৰু যদি ফেচবুকত চাই আছে ওপৰতে ফ'ল' কৰা নাছিল ফ'ল' কৰি যাবলৈ একেবাৰে নাপাৰিব ধন্যবাদ থেংক ইউ